প্ৰেগনেন্সিৰ সময়ছোৱা যেতিয়া স্মুথলি পাৰ হয় আপোনালোকে যেতিয়া এটা হেলথি বেবী জন্ম দিব পাৰে তাতকৈ আৰু ভাল কথা কি হ'ব পাৰে কিন্তু তেনে নহয় যদি কেনেবাকৈ আপোনাৰ গা চা বেয়া হয় বা আপোনাৰ ফেমিলি কাৰোবাৰ গা চা বেয়া হয় তাতকৈ আৰু বেয়া হ'বই নোৱাৰে আৰু মোৰ লগত সেই তেনেকুৱাই হৈছিলে মই প্ৰেগনেন্সিৰ আগৰ কাহিনীখিনিটো ক'লোৱেই এতিয়া মোৰ প্ৰেগনেন্সিৰ সময়ছোৱাত যে মোৰ গা বেয়া হয় মোৰ হাজবেণ্ডৰ গা বেয়া হয় কি মই ভোগা নাছিলোঁ এই সকলোখিনি আপোনালোকৰ আগত আজি ক'ম আৰু কি হয় প্ৰেগনেন্সিৰ সময়ছোৱাত এগৰাকী মহিলাৰ ইমিউনিটিটো বহুতে ডাউন থাকে সেইকাৰণে কি সাৱধানতা অৱলম্বন কৰিব লাগিব সেইখিনিও আপোনালোকৰ আগত ক'ম মই যিখিনি ভুগিলোঁ বা কষ্ট পালোঁ সেইখিনি যাতে আপোনালোকে নুভুগে মোৰ বেবীটোও বহুত কষ্ট পাইছিলে সেইখিনি যাতে আপোনালোকৰ আগত নহয় সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক আৰু মোৰ কাহিনীটো আপোনালোকে ভালদৰে জানক 2020 জুন মাহত গম পাইছিলোঁ যে মই প্ৰেগনেন্ট আৰু আগষ্ট মাহৰ লাষ্টলৈ মোৰ গা বেয়া ষ্টাৰ্ট হৈ গৈছিলে আচলতে প্ৰথমতে মোৰ হোৱা নাছিলে মোৰ হাজবেণ্ডৰ গা বেয়া হৈছিলে আৰু তেখেতৰ ইমানেই গা বেয়া হৈছিলে আৰু তেওঁৰ লগত লাগোতে মোৰ নেক্সট দিনা মোৰো হৈ গ'ল মোৰ মানে আগতেও ইমান জ্বৰ হয় বা চৰ্দি হয় কিন্তু সেইবাৰ প্ৰেগনেন্সি অৱস্থা যেতিয়া হৈছিলে সেইটো অৱস্থাৰ নিচিনা মই কেতিয়াও হোৱা নাই ইমান কষ্ট মানে মই কেতিয়াও পোৱা নাই প্ৰথম যেতিয়া মোৰ জ্বৰ হ'ল মোৰ কি হয় প্ৰথম জ্বৰ হ'লে কাহৰ পৰাই ষ্টাৰ্ট হয় মোৰ পটক মানে কাহে ষ্টাৰ্ট হয় আৰু চৰ্দি হোৱাৰ লগে লগে ইমানেই কাহ হৈছিলে যে মই আৰু মনত আছে সেই 3 দিন মই ভালকৈ না শুব পাৰিছিলোঁ না খাব পাৰিছিলোঁ মানে একদম ৰেষ্টলেছ আছিলোঁ গোটেই গা বিষ নাড়ী বা পেটৰ এইবিলাকৰ বিষ হৈ গৈছিলে কাহোঁতে চবতকৈ প্ৰব্লেমটো হৈছে প্ৰেগনেন্সিৰ সময়ত আপোনালোকে যিটি দৰৱো খাব নোৱাৰে সেইটো আটাইতকৈ ডাঙৰ প্ৰব্লেম মোৰ হাজবেণ্ডৰ যদিও জ্বৰ হৈছিলে তেওঁ জ্বৰৰ টেবলেট খাই দিছে কিন্তু মই সেইটো কৰিব পৰা নাছিলোঁ মই ডক্টৰলৈ ফোন কৰিলোঁ তেওঁ মোক কৈছিলে যে PCM খাব পাৰিবা PCM 500 খাইছিলোঁ কিন্তু মোৰ একো ভাল হোৱা নাছিলে মানে মোৰ সেই অৱস্থাটো মানে বহুত বেছি মানে বেয়া হৈ গৈ আছিলে তাৰপিছত আকৌ ঘৰৰ পৰা মামা ল'ৰাটো গৈ মোক আকৌ সেই ডক্টৰজনলৈ ওচৰলৈ লৈ গৈছিলে কাৰণ হাজবেণ্ডেও মোক ডক্টৰৰ ওচৰত নিব পৰা অৱস্থা নাছিলে ইমানেই বেছি গা বেয়া তাৰপিছত ডক্টৰজনে মোক দৰৱ চব দিলে কিবাকিবি তাৰপিছত লাহে ভাল হ'ল কিন্তু মই আপোনালোকৰ আগত এই কাহিনীটো এই কাৰণে ক'ব বিচাৰোঁ যাতে মই যে যিখিনি ভুল কৰিলোঁ মোৰ ভুলখিনি কি হৈছিলে মই যেতিয়া হাজবেণ্ডৰ লগত লাগি আছিলোঁ তেতিয়া মই মাস্কখন পিন্ধি ল'ব লাগিছিলে প্ৰথম কথা বা তেখেতকো মাস্কখন পিন্ধাব লাগিছিলে মই সেইটো ভুল কৰিলোঁ ছেকেণ্ডলি মই ঠাণ্ডা পানী বা এইবিলাক যি ইউজ কৰিছিলোঁ খাওঁতেও ঠাণ্ডা পানী খাই দিছিলোঁ গতিকে সেই বস্তুবোৰ অকণমান সাৱধানতা অৱলম্বন কৰিব লাগিছিলে মই সেইখিনি ভুল কৰিলোঁ তেখেতৰ লগত যেতিয়া লাগিও আছিলোঁ তেতিয়া অকণমান ডিষ্টেঞ্চ মেইনটেইন কৰি থাকিব লাগিছিলে কিন্তু মই নিজৰ কথা বা তেখেতৰ কথা ভাবিলোঁ কিন্তু মই সেইটো কথা নাভাবিলোঁ যে মোৰ এতিয়া মই অকলে নাই মোৰ লগত আৰু কোনোবা আছে তেখেতৰ কথা মই বেছিকৈ ভাবিব লাগিব গতিকে মই বিচাৰোঁ আপোনালোকে সেই বস্তুবোৰ নকৰক কাৰণ এগৰাকী প্ৰেগনেন্ট মহিলাৰ ইমিউনিটিটো বহুত ডাউন থাকে হৰম'নেল চেঞ্জেছ বা এনেকৈ বিভিন্ন কাৰণত এনে নৰ্মেল এগৰাকী মহিলাতকৈ ইমিউনিটি বহুত ডাউন থাকে আৰু যেতিয়া টেবলেটো খাব নোৱাৰে এইটো মানে এই দুটা মানে বহুত ডাঙৰ প্ৰব্লেম গতিকে অকল নিজৰ কথা নাভাবিব আপোনাৰ যিটো পেটত আছে বাচ্চা তাৰ কথাও ভাবক কাৰণ আপোনাৰ গা বেয়া হোৱা মানে তেওঁৰো গা বেয়া হোৱা আৰু বহুত কষ্ট পায় মই কৈছোঁ নহয় মই নিজে মানে পাই থৈছোঁ যেতিয়া পেটৰ বিষ হয় মানে মোৰ কিমান দুখ লাগিছিলে যে মই কেলেই কৰিলোঁ তেনেকুৱা কাম তাৰপিছত নেক্সট সেইটো হৈ গ'ল তাৰপিছত যেতিয়া সেই ছেপ্টেম্বৰ অক্টোবৰ মানত যেতিয়া ঠাণ্ডা দিন আৰু গৰম দিনৰ মাজভাগ হৈছিলে সেই সময়ত মোৰ আকৌ মানে জ্বৰ কাহ ষ্টাৰ্ট হৈ গৈছিলে সেই সময়ত এতিয়াও সেই ছেম সময় ঠাণ্ডা দিন বা গৰম দিনৰ এই মাজভাগত মানুহৰ খুব জ্বৰ কাহ হয় আৰু এই সময়ত প্ৰেগনেন্ট মহিলাৰ হোৱাৰ চান্সেছটো বেছি থাকে কাৰণ ইমিউনিটিটো বহুত কম থাকে ন গতিকে আপোনালোকে সাৱধান হওক ক'ৰবাত যদি গৈছে মাস্ক পিন্ধক ক'ৰবাত ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব বা ফ্ৰিজৰ পানী নাখাব অকণমান কুহুমীয়া গৰম পানী খাওক গা চা ধুওঁতেও অকণমান গৰম পানী ব্যৱহাৰ কৰক যাতে আপোনাৰ পটককৈ গা চা বেয়া নহয় বা ক'ৰবাত যদি আবেলি বা কেনেবাকৈ খোজ কাঢ়িব লৈছে ডিঙিয়ে চিঙিয়ে বা আপোনালোকে কাপোৰ চাপোৰ মাৰি যাওক যাতে ঠাণ্ডা নোসোমায় ৰাতি বেছিকৈ ফেন চেন লগাই নুশুব কাৰণ সেইটোও কি হয় ৰাতিপুৱালৈ চৰ্দি তৰ্দিৰ নিচিনা ভাৱ এটা আহি যায় এই বস্তুবোৰ সাৱধান লওক কাৰণ আপোনালোকে যিটি টেবলেটো খাব নোৱাৰে যিহেতু আপোনালোকৰ পটককৈ যদি গা বেয়া হয় আপোনাৰ লগতে আপোনাৰ বেবীটোও বহুত হেঁচা পৰে মোৰ ভাগ্য ভাল আছিলে যে মোৰ বেবীটোৰ একো নহ'লে বা যিজন ডক্টৰক মই গাইনী ডক্টৰক কনচাল্ট কৰি আছোঁ তেওঁ যথেষ্ট ভাল তেওঁ মোক সোনকালে ভাল হোৱাত সহায় কৰিছিলে গতিকে মোৰ ভিডিঅ'টোৰ মটোটো হৈছে মই যিখিনি প্ৰব্লেম ভোগ কৰিলোঁ বা মই যিখিনি ভুল কৰিলোঁ সেইখিনি যাতে আপোনালোকে নকৰক এই সাৱধানতাখিনি যেনেকৈ মাস্ক পিন্ধা বা ঠাণ্ডা পানী বা গৰম পানী এইবিলাক বস্তুবোৰ অকণমান লোৱা বা ফ্ৰিজৰ পানী নোখোৱা কোল্ড ড্ৰিংকছ এইবিলাক নাখাব অকণমান এই বস্তুবোৰ অলপ আপোনালোকে সাৱধানতা লওক অকণমান ইমিউনিটি বুষ্টিঙৰ বস্তু খাওক যিবিলাক বস্তু আপোনালোকৰ ইমিউনিটিটো আপ কৰিব পাৰে সেইখিনি বস্তু খাওক
আৰু ডক্টৰক মানে ইমিডিয়েটলি কওক আৰু যদি কেনেবাকৈ আপোনাৰ আশে পাশে কোনোবা গা চা বেয়া আছে মানুহ তেওঁ ওচৰতে পৰাপক্ষত নাযাব এক্সট্ৰিম কণ্ডিশ্যনত বেলেগ কথা কিন্তু পৰাপক্ষত নাযাব অকণমান ডিষ্টেঞ্চ মেইনটেইন কৰক এই বস্তুখিনি যাতে আপোনালোকে প্লিজ কৰক কাৰণ আপুনি নিজৰ কথা নাভাবিব আপোনাৰ বেবিটোৰ কথা আপোনালোকে নিজতকৈ বেছিকৈ ভাবিব লাগিব আশা কৰোঁ মোৰ কথাখিনি শুনি যিসকল মহিলা এতিয়াও এইবোৰ বস্তুক লৈ চিৰিয়াছ হোৱা নাই তেওঁলোক চিৰিয়াছ হ'ব আৰু নিজৰ কেয়াৰ ল'ব আশে পাশে যিসকল প্ৰেগনেণ্ট মহিলা তেওঁলোকৰো কেয়াৰ ল'ব আৰু আপোনালোকে যদি মোৰ এই চেনেলটো ভাল পাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পালে শুনি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে সকলোকে শ্বেয়াৰ কৰি দিব ধন্যবাদ